সকলোরে, আৰু মই দৰ্শনাই পুনৰবাৰ আপোনালোকৰ কাৰণে এটা নতুন ব্লগ লৈ আহিছোঁ। আৰু আপোনালোকে চাগে অনুমান লগাব পাৰিছে মই কি কৰি আছোঁ। এই চাওকচোন, মই ৱাৰ্ড্ৰবটো খুলি কাপোৰ বিচাৰি আহিছোঁ, কাৰণ মই এতিয়া এনেই অলপ ফুৰিব যাবলৈ ওলাইছোঁ। বহুত দিন যিহেতু ওলাই যোৱা নাই ঘৰৰ পৰাই, কিন্তু মোৰ ওচৰত একদম কাপোৰ নাই, মানে নতুন কাপোৰ নাই। কাপোৰ আছে কিন্তু নতুন কাপোৰ নাই। আৰু আপোনালোকেতো জানে আমি ছোৱালীখিনিয়ে এবাৰ কিবা এটা কাপোৰ পিন্ধাৰ পিছত ধৰক ফটো এখন উঠিলোঁ সেই কাপোৰটোৰে, তাৰপিছত আৰু পিন্ধিবৰ মন নাযায় আৰু এবাৰ ফটো উঠাৰ পিছত। তো সেইকাৰণে মোৰো ঠিক তেনেকুৱাই হৈছে, গোটেইবোৰ কাপোৰ দি মানে ক'ৰবাত গৈছোঁ বা গোটেইবোৰ কাপোৰ দি ফটো আছে, তো কি পিন্ধো। আৰু এইকেইদিনতো ধৰক শ্বপিং মল খোলা নাই ন, তো শ্বপিং মল যাব পৰা নাই, একো কাপোৰ নাই মোৰ ওচৰত, কি পিন্ধি যাওঁ। আৰু বহুত গৰম ন, তো অলপ কটন টাইপৰ কাপোৰ পিন্ধিব লাগিব। তো সেইকাৰণে এইটো কটন হয় বাট এইটো ৰেড কালাৰ ভাল নালাগিব গৰমত, এটা হোৱাইট টাইপৰ পিন্ধি যাওঁ। দুটা আছে মোৰ ওচৰত, এইটো পিন্ধি যাওঁ। তো এতিয়া মই যাম দীপৰ বিললৈ, আৰু মই যাই তাত কি কি কৰোঁ দেখুৱাম আপোনালোকক। মই কিন্তু হেলমেট পিন্ধা নাই দেই, কাৰণ আমাৰ ওচৰত এটাই হেলমেট আছে আৰু মই পিছৰজনকহে হেলমেটটো পিন্ধাই দিছোঁ, কাৰণ মই নতুন ড্ৰাইভাৰ, তো সৰু সুৰা কিবা কিবি এক্সিডেণ্ট হৈও যাব পাৰে। মই এইখন দেখি ভাবিলোঁ যে ৰাস্তাটো চাগে বন্ধ, আমাক যাব নিদিব, তাৰপিছতে বুজিলোঁ এইখন আমাৰ কাৰণে নহয় ট্ৰেইনৰ কাৰণে। হেল্ল' ফাইনেলি মই এতিয়া দীপৰ বিল আহি পালোঁ। চাওকচোন বহুত বেছি পানী বাঢ়িছে। একচুৱেলি মই দীপৰ বিল আহি বহুত বেছি ভাল পাওঁ, আৰু মানে কেতিয়াবা মনটো বেয়া লাগিলে মই দীপৰ বিললৈ আহোঁ, মই কিবা এটা ভাল লাগে ইয়াতে আহি। আৰু এতিয়াতো মই প্ৰায় দুমাহৰ মূৰত আহিছোঁ আজি, তো আৰু বেছি ভাল লাগিছে, বহুত দিনৰ মূৰত আজি মই ভালপোৱা ঠাইখিনিলৈ আকৌ এবাৰ আহিছোঁ। এনেকৈ মানে ট্ৰেইন লাইনত কেতিয়াও অহা হোৱা নাছিল, আজি ফাৰ্ষ্ট টাইম মই ট্ৰেইন লাইনলৈ আহিছোঁ, বিৰাট বেছি ভাল লাগিছে। মানে একচুৱেলি মানুহ বহুত থাকে এইখিনি সময়ত ট্ৰেইন লাইনত, তো সেইকাৰণে ইয়াতে অহা নহয়, তো আজি বহুত বেছি ভাল লাগিছে আহি কিনে, চাওকচোন ইমান ধুনীয়া। ট্ৰেইন লাইনত খোজকাঢ়োঁতে অলপ সাৱধান হ'ব লাগে, যিহেতু শিলৰ ৰাস্তা, এইবোৰ প্লেন ৰাস্তা নহয় ন, তো অলপ চাই চাই খোজকাঢ়িব লাগে। আৰু যিহেতু এনিটাইম ট্ৰেইন অহা যোৱা কৰি থাকে, তো ৰাস্তাবোৰো খুব এটা চাফা নহয়। পানী কিমান বাঢ়িছে, পুৰা পানী বাঢ়ি গৈছে, পুৰা ইয়ালৈ আহিছে। আগতেতো এইখিনি পুৰা বালি আছিল, পুৰা আগলৈ আছিল পানী, কিন্তু এতিয়াতো পুৰা ইয়ালৈ পানী আহিছে, এতিয়া মানে নামিও যাব নোৱাৰা হৈছে। আগত সোঁফালে নাও দুখনলৈ চাওকচোন, ইমান বাঢ়নী পানীৰ মাজতো তেখেতসকলে জীৱিকাৰ সন্ধানত এনেদৰে ওলাই যাবলগীয়া হৈছে, ইয়াতকৈ আৰু দুখৰ কথা কি হ'ব পাৰে ভাবকচোন। এইফালেৰে মই এতিয়া জালুকবাৰীলৈ গৈ আছোঁ, আৰু আজি যে বহুত দিনৰ মূৰত ওলাই আহিলোঁ, বহুত বেছি ভাল লাগিল। আৰু এনেকৈ বহুত দিনৰ মূৰত এনেকৈ স্কুটিত উঠিছোঁ আজি, এনেইতো এইকেইদিন কৰোণাৰ ভয়ত ক'ৰবাত গ'লে গাড়ীতে যোৱা যায়, তো স্কুটিত যে বহুত দিনৰ মূৰত উঠিছোঁ আৰু তাতে বৰষুণ দিছে, কেনেকুৱা ভাল লাগিছে। হেল্ল' মই
আহি পালো, এতিয়া বাজিছে 3টা আর মানে 2:30টামানত আহি পালো। আহি পায়ে অলপমান ভাত খালো, ভোক লাগিছিল, ভাতখিনি খাই এয়া বিছনাত আহিছো। গাৰু চাৰু ৰেডি কৰিছে খুবলে, ভাবিছোঁ অলপ ৰেষ্ট কৰোঁ, 1 ঘণ্টামান ৰেষ্ট কৰোঁ। তো আবেলি এটা কাম আছে, কামটো কি কাম মই দেখুৱাম বাৰু আপোনালোকক কি কৰোঁ। তে এতিয়া অলপ ৰেষ্ট লওঁ উইথ মাই বেবি। গুড ইভিনিং, মই শুই উঠিলোঁ, শুই উঠোঁতে বহুত দেৰি হৈ গ'ল। চাওকচোন এতিয়া 6টা বাজিয়ে গ'ল, 1 ঘণ্টা শুম বুলি মই 1.5 ঘণ্টা শুই দিলোঁ, তো আবেলি হৈ গ'ল। তো চাটৰ ওপৰত আছোঁ মই এতিয়া, বিস্কুট খাই আহোঁ। আৰু মই খোৱাৰ আগতে কৈছিলোঁ আজি এটা কাম কৰিব আছে মোৰ, যিটো কাম ৰাতিপুৱা কৰা হোৱা নাই, এনে প্ৰায় ৰাতিপুৱা কৰোঁ সেইটো কাম, কিন্তু আজি ৰাতিপুৱা নহ'ল। এতিয়া কৰিম মই কি কাম, I'm walking alone, the streets are empty. The only thing I can see is my own silhouette. I'm getting stronger, step by step. এতিয়া মা কি কৰি আছে চাওঁ, কি কৰি আছে মা? চিকেন বনাইছা? কি হেৰি বনাইছা, এনে ফ্ৰাই নে এয়া চিকেন? চিকেন কি গ্ৰেভি নে চিকেন দো পিঁয়াজা? অ মা একবাৰ চা, মই ভিডিঅ' বনাই আছোঁ চোৱা, এয়া মোৰ মা। তো এইজনী চাওকচোন কি কৰি আছে, কি কৰি আছা? মই ড্ৰয়িং বনাই আছো। কি ড্ৰয়িং বনাই আছা? মই তোমাক ড্ৰ কৰিছো। ৱাও, এইজনী মই নেকি? কোন বেছি কিউট এইজনী ন মই? এইটো মোক আঁকিছা? অ চিৰিয়াছলি? মই বাৰ্থডে গাৰ্ল। তুমি মোক কিমান মৰম কৰা? বহুত কৰো। কিমান বহুত কৰা? ইমান। আৰু এতিয়া কি কৰো, আৰু দীঘলীয়া নকৰো দিয়ক, চিকেন দি ভাতো খাব আছে নহয়। এতিয়া ভিডিঅ'টো সামৰো তেন্তে। আজিৰ ভিডিঅ'টো যদি চাই আপোনালোকে ভাল পালে তেন্তে লাইক শ্বেয়াৰ কমেণ্ট লগতে ছাবস্ক্ৰাইব কৰি দিব আৰু বেল আইকনটো বজাবলৈ নাপাহৰিব, তেতিয়াহে মোৰ আহিবলগীয়া নটিফিকেশ্যনসমূহ পাই থাকিব। আৰু প্লিজ আপোনালোকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰক, বহুত বেছি কমি আছে ছাবস্ক্ৰাইবাৰ মোৰ কাৰণে, নহ'লেও এইটো কাৰণেতো কৰক আপোনালোকে ছাবস্ক্ৰাইব। আৰু আৰু আপোনালোকে মোক যিমান পাৰে লাইক কৰক, তেতিয়াহে এনেকুৱা ভিডিঅ'বোৰ দি থাকিম মেকুৰীৰ লগত। আৰু চাওকচোন।